হিহৰণকাৰী দৃশ্য বম গাহৰিৰ আক্ৰমণৰ লাইভ ভিজুৱেল প্ৰকাণ্ড বন গাহৰিয়ে আক্ৰমণ কৰে এজন লোকক আৰু তাৰ পাছত Guwahati Mohanagorit Bon Gahori Hantra Bon Gahori Akraman or Grisha Bondi CCTV Honibore Puai Guwahati Press Club on Hong Koti Dahoi, Ekotona At a Prakand of Bon Gahori Akraman Kore, at on Safai Kormi. ইয়াৰ পাছত চাৰিজনকৈ লোকক আক্ৰমণ কৰে গাহৰিটোৱে আক্ৰমণত গুৰুতৰভাৱে আহত হয় গুৱাহাটি প্ৰেছ ক্লাবৰ সাফাই কৰ্মী ৰাজেন্দ্ৰ বাসপৰ টেক্সটাইলৰ কৰ্মচাৰী লক্ষী বৰু পুৰাতত্ত্ব বিভাগৰ দুই কৰ্মচাৰী মকলেছ আলী আৰু কৰুণা বৰ্মন গুৰুতৰভাৱে আহত অৱস্থাত ৰাজেন্দ্ৰ বাসপৰক ভৰ্তি কৰোৱা হয় এমএমচিএইচত আনহাতে জিএমচিএইচত ভৰ্তি কৰোৱা হয় মকছেল আলী লক্ষী বৰু আৰু কৰুণা বৰ্মনক উইণ্টপ হাস্পতালত ভৰ্তি কৰোৱা হয় যদিও তেওঁলোক দুয়ো বৰ্তমান সংকটমুক্ত চাৰিজনকৈ লোকক আক্ৰমণ কৰাৰ পাছতে বন গাহৰিটো সোমাই পৰে টেক্সটাইল ইনষ্টিটিউটৰ চৌহদত ঘটনাস্থলত উপস্থিত হয় লতাহিল আৰক্ষীৰ এটা দল উপস্থিত হয় বন বিভাগৰ লোক ইয়াৰ পাছতে বন গাহৰিটো বিচাৰি আৰক্ষী বন বিভাগৰ অভিযান আজি ৰাতিপুৱা 10 বজাত আমি এটা খবৰ পাইছিলোঁ এটা বনৰ গাহৰিয়ে আমবাৰী এলেকাত উৎপাত চলাইছে আৰু মানুহ চাৰিজন মানুহ জখম কৰিছে আমি ইমিডিয়েটলি আহিলোঁ যাতে নেক্সট আৰু কোনো মানুহ জখম নহয় সেইকাৰণে আমি আহি দেখিলোঁ হয় কেইজনমান মানুহ জখম হৈছে তাৰ ভিতৰত দুজন ৰাজেন্দ্ৰ বাসপুৰ আৰু মুকলেছ আলী তেওঁলোক খুবেই ছিৰিয়াছ তেওঁলোকক এম এম চি আৰু জি এম চি এইচত পঠাই দিয়া হৈছে আৰু আমি ফৰেষ্টক ইমিডিয়েটলি জনাইছিলোঁ ফৰেষ্ট ইতিমধ্যে আহি পাইছে ফৰেষ্ট টীমে চাৰ্চ কৰি আছে এতিয়ালৈকে আমি ডিটেক্ট কৰিব পৰা নাই তেওঁ মানে গাহৰিটো ক'ত আছে লোকেট কৰিব পৰা নাই দীৰ্ঘ সময় ধৰি চলোৱা অভিযানৰ পাছতো গাহৰিটোৰ সন্ধান উলিওৱাত ব্যৰ্থ হয় বন বিভাগৰ লোক যাৰ বাবে আতংকিত হৈ পৰিছে টেক্সটাইল ইনষ্টিটিউট চৌহদত থকা লোকসকল শুকুৰবাৰে বামুনি মৈদাম অঞ্চলত বন গাহৰি দেখা বুলি জানিবলৈ দিয়ে একাংশ প্ৰত্যক্ষদৰ্শীয়ে কিন্তু ক'ৰ পৰা আহি মহানগৰীত প্ৰৱেশ কৰিলে এই বন গাহৰিটো সেয়া লক্ষণীয় ভিডিঅ' জাৰ্ণেলিষ্ট কংকনৰ সহযোগত বিতুপন শইকীয়াৰ ৰিপৰ্ট প্ৰাগ নিউজ